হ'বলগীয়া নাই। মই অসম পুলিচৰ আমাৰ এছ এল পি আৰ বি আটাইকেইজন মেম্বাৰ, ছিনিয়ৰ অফিচাৰ হওক জুনিয়ৰ অফিচাৰ হওক, অসম পুলিচৰ বিভিন্ন বৰ্গৰ কৰ্মচাৰীক মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ। কাৰণ তেওঁলোকে যি অপূৰ্ব কাম কৰিলে এইটো ক্ষেত্ৰত, এই ৰিক্ৰুটমেণ্টটো কৰোঁতে, এইটো আমাৰ অসম পুলিচৰ সন্মান বহুত বঢ়াই তুলিলে ৰাইজৰ আগত। আৰু মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ অসম চৰকাৰলৈ আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক অহৰ্নিশে প্ৰতিটো দিশৰে খবৰ খাতি লৈ স্বচ্ছতাৰ ওপৰত খুব বেছিকৈ গুৰুত্ব দি তেখেতে আমাক যি ধৰণে অনুপ্ৰেৰণা দি যোগাই গ'ল, আমি তেওঁৰ প্ৰতি সদায় ঋণী থাকিম। আৰু অসম পুলিচৰ ৰিক্ৰুটমেণ্টবোৰ সদায় যাতে এনেকুৱাই হয় আৰু মই তাকে কামনা কৰিছোঁ। আৰু নিশ্চয় অসম পুলিচে এই ধৰণে ৰিক্ৰুটমেণ্ট কৰিলে আমাৰ কামৰ কোৱালিটিও বেছি ভাল হৈ যাব, ৰাইজৰ প্ৰতি প্ৰকৃততে আমি সেৱা প্ৰকৃতাৰ্থত কৰিব পাৰিম। থেংক ইউ। অসম আৰক্ষী উপ পৰিদৰ্শক নিযুক্তি প্ৰক্ৰিয়া নিকা স্বচ্ছ আৰু নিকুটভাৱে সম্পন্ন কৰা হৈছে বুলি ডাঠি ক'ব পাৰোঁ। এই নিযুক্তি প্ৰক্ৰিয়াত অংক লোৱা প্ৰাৰ্থীসকলক মেধাভিত্তিত আৰু দক্ষতা ভিত্তিত বাছনি কৰা হৈছে। মই নিযুক্তি পোৱা প্ৰাৰ্থীসকলক মোৰ ফালৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ।